নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ প্ৰথমটো লং ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই বনাবলৈ লৈছোঁ দালিয়া খিচিৰি আহকচোন কেনেকৈনো বনালোঁ মই চাওঁ আলু এনেদৰে কাটি লৈছোঁ ৰঙালাও কোমোৰা বিলাহী ডাংবডি এনেদৰে কাটি লৈছোঁ অকণমান পিঁয়াজ আদা আৰু নহৰু অকণ এনেদৰে পিচি লৈছোঁ অকণমান জিৰা আলু লৈছোঁ দালিয়া খিচিৰি বনাবৰ কাৰণে মই দালিয়াখিনি আগতীয়াকৈ তিয়াই থৈছিলোঁ লগতে মচু আৰু মগু দালিও তিয়াই লৈছিলোঁ এতিয়া এফালে মই এখন কেৰাহী পাতি তাতে এক চামুচ গৰু ঘিউ দিছোঁ গৰু বিহু সলনি আপোনালোকে তাতে ৰিফাইন তেল ব্যৱহাৰ কৰিব পাৰে গৰু বিহুখিনি গৰম হোৱাৰ পিছতে মই তাতে ধুই থোৱা ডালিয়াখিনি এনেদৰে দি দিছোঁ তেতিয়া মই অলপ সময়ৰ কাৰণে ডালিয়াখিনি এনেদৰে ফ্ৰাই কৰি থাকিম দালিয়াখিনি ফ্ৰাই কৰি হয় মানে আনফালে মই এটা কুকাৰ পাতি লৈছোঁ কুকাৰটো গৰম হোৱাৰ লগে লগে তাতে মই অকণমান মিঠাতেল দি দিছোঁ মিঠাতেলখিনি গৰম হোৱালৈ মই এফালে দালিয়াখিনি এনেদৰে ফ্ৰাই কৰি আছোঁ এফালে মোৰ মিঠাতেলো গৰম হৈ গ'ল তাতে মই জিৰা দি দিছোঁ পিঁয়াজ আদা নহৰু সকলোখিনি দি অলপ সময়ৰ কাৰণে এনেদৰে ভাজি লৈছোঁ এইখিনি ভাজি হোৱাৰ পিছত কাটি থোৱা ৰঙালাও কোমোৰা বিলাহী ডাংবডি আলু এই সকলোখিনি পাচলি এনেদৰে দি তাতে জোখমতে নিমখ আৰু হালধি দি দিছোঁ আপোনালোকে ইয়াত ইচ্ছা কৰিলে জলকীয়া আৰু অন্যান্য মছলাও ব্যৱহাৰ কৰিব পাৰে মই ইয়াতে ব্যৱহাৰ কৰা নাই এতিয়া ইয়াতে মই ফ্ৰাই কৰি থকা দালিয়াখিনিও এনেদৰে দি দিছোঁ এতিয়া গোটেই পাচলি আৰু দালিয়াখিনি এনেদৰে অলপ সময় লৰাই লৰাই ভাজি থাকিম তাৰপিছতে ইয়াতে মই লগতে মচুলালি দিয়াৰ পিছতে গোটেইখিনি ভালদৰে লৰাই ছটা চিটি মৰালৈ এনেদৰে কুকাৰটো ৰাখি দিম তাৰপিছত ছটা চিটি মৰাৰ পিছত চাওক এয়া আমাৰ দালিয়া খিচিৰি প্ৰায় ৰেডি হৈ গৈছে খুব টেষ্টি হয় কিন্তু এনেদৰে বনালে আপোনালোকৰ ঘৰত সৰু ল'ৰা ছোৱালী থাকিলেও এনেদৰে খাবলৈ দিব পাৰে আৰু যদিহে এই ইয়ালৈকে মোৰ ভিডিঅ'টো চালে আৰু যদিহে ভিডিঅ'টো চাই মোৰ ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব